নিশ্চয়কৈ নিৰ্বাচন ইতিমধ্যে শেষ হৈছে আৰু নিৰ্বাচনৰ পিছতে কিন্তু আচল অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহৰ দাম কিন্তু হুৰাহুৰে বাঢ়িছে বুলি ক'লেও ভুল কোৱা নহয়। আপুনি অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ লগতে যদি আজিৰ তাৰিখত যদি কেঁচা পাচলিৰ বজাৰলৈ চাই বজাৰতো কিন্তু জুই চাই দাম প্ৰতিটো সামগ্ৰীৰে জুই চাই দাম দেখিবলৈ পোৱা গৈছে। আপুনি বিলাহীয়ে কিনিব নে পটলেই কিনিব বা দাংবডিয়ে কিনিব প্ৰতিটো সামগ্ৰীয়ে 80 টকাৰ তলত যোৰহাটৰ বজাৰত দেখিবলৈ পোৱা নাযায়। মই যোৰহাটৰ বজাৰৰ পৰিৱেশ দেখুৱাম। যিখন বজাৰৰ পৰা যোৰহাট নগৰৰ লগতেই প্ৰান্তীয় এলেকাসমূহলৈ যিখন বজাৰৰ পৰা পাচলি যোগান ধৰা হয় সেই বজাৰখনৰ পৰিৱেশ দেখুৱাম। আজি যদি চাই যিখন বজাৰত পুৱাৰ ভাগত যথেষ্ট ভিৰ লাগি থাকে, কেওফালে গ্ৰাহকে নধৰা হৈ থাকে, সেইখন বজাৰতে কিন্তু আজি গ্ৰাহকৰ সংখ্যা তেনেই সেৰেঙা। আৰু লগতে যিসকল আচলতে গ্ৰাহকৰ লগতে বিক্ৰেতাসকলো যথেষ্ট সমস্যাত পৰিছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। বজাৰ কেনেকুৱা আজি? বজাৰৰ দাম বাঢ়িছে, আজিৰ তাৰিখত বিলাহীৰ কিলো কেইটকা? বিলাহী 60 টকা, 60 টকা পাই কালি 30 টকা, বেঙেনা 30 টকা, দাংবডি কেইটকা? দাংবডি একেটাই 60-70 টকা এনেকুৱা হ'ব আৰু, পাইকাৰী ৰেট। পাচলি শ্বৰ্ট নহয়, পাচলি নাই বজাৰত, মানে হঠাৎ বাঢ়ি গ'ল দামটো, হয়নে? হঠাৎ বাঢ়ি খাব পিঠাটো মানে খেতি এবাৰ কম হৈছে, মানে পানী সোমাই গ'ল, এইটো পানী সোমাই গ'ল আৰু চব বস্তুৰে দাম বাঢ়ি গৈছে। চব বস্তুৰে দাম, বেঙেনা 30, ভেন্দি 30, বিলাহী 60। আজি তাৰিখত গ্ৰাহকৰ সংখ্যা কম হৈছে নেকি? আজি বন্ধ থাকে, কমিটিৰ ফালেও বন্ধ থাকে, বাহিৰৰ গাড়ী সোমাবলৈ নিদিয়ে, সোমবাৰ দিনা বন্ধ থাকে, বালি বেলেগ বাৰ খোলা থাকে আৰু। কিন্তু গ্ৰাহক আগৰ তুলনাত কম নেকি আজি? কম কমি গ'ল মই যদি অকণমান মই গোটেই পৰিৱেশটো দেখুৱাওঁ, ইয়াতে যিসমূহ আচলতে পাইকাৰী আৰু খুচুৰা দুয়োটা আচলতে সামগ্ৰীৰে যথেষ্ট দামৰ পাৰ্থক্য দেখিবলৈ পোৱা গৈছে। যদি এগৰাকী গ্ৰাহকে 500 টকা হাতত লৈ আহিলে নিজৰ মোনাটো ভৰাই নিব নোৱাৰাৰ দৰে পৰিৱেশ সূচনা হৈছে। এনেকুৱাই হৈছে এতিয়া পাচলিৰ বজাৰৰ দাম এনেধৰণে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। বাইদেউ পাচলি কিনা হৈছেনে? মানে পাচলিৰ বিপৰীতে মাছ মাংস খাব লাগিব আৰু, পাচলি কেনেকৈ খাব আপুনি, তাতো বেয়া, আকৌ নি পেলে পচে, গেলা পচাও থাকে, সেয়াই আৰু প্ৰব্লেম হৈছেতো। আমিয়ে কিনিব পৰা নাই, ধৰক আমাৰ চাৰ্ভিচৰো আমি কিনিবলৈ দিগদাৰ পাইছোঁ অকণমান, দিন হাজিৰা মানুহখিনিতো আৰু কিনিব নোৱাৰিব, সেইটোৱে আৰু এইবোৰ সমাধান হ'ব লাগে। একে সমান্তৰালভাৱে অত্যাৱশ্যকীয় সামগ্ৰী মচুৰ দাইল, মিঠাতেল এইখিনিৰো দাম, সেইখিনিৰো যথেষ্ট দাম আছে। আপুনি আজিকালি দাইলটো ৰহৰ দাইল 200 টকা তলত নাই, প্ৰতিটো বস্তুৰে দাম বাঢ়িছে, মানে বহুত প্ৰব্লেম হৈছে। মানে আমি এতিয়া মানে চব্জি কিনিবলৈ চিন্তা কৰিছোঁ আৰু, নাহোঁ বুলিয়ে ভাবিছোঁ আৰু, সেইটোৱে। ঠিক আছে দিয়ক, মই অকণমান মই দাদাৰ ওচৰলৈ যাব লাগিব। আজি বিলাহী কিলো কেইটকা দাদা? আজি বিলাহী কেইটকা? বিলাহী 80 টকা বিকি আছোঁ। 80 টকা, হয়। আৰু দাংবডি? দাংবডিও 80 টকাই বিকিছোঁ। ভাতকেৰেলা? ভাতকেৰেলা 120 টকা, 120 টকা, হয়। তিয়ঁহৰ কিলো? তিয়ঁহ 60 টকা বিকি আছোঁ। 60 টকা, হয়। জিকাৰ কিলো কেইটকা? জিকা 120 টকা, 120 টকা। এয়াই হৈছে পাচলিৰ বজাৰৰ আজিৰ তাৰিখত যদি খুচুৰা যিখন বজাৰ, খুচুৰা বজাৰৰ যদি দাম দেখে তেতিয়া আচলতে 80 টকাৰ পৰা 120 টকা প্ৰতিটো সামগ্ৰীৰে দাদা যথেষ্ট দাম বাঢ়িছে, হঠাৎ বাঢ়ি গ'ল দাম। কি বুলি ক'ম এতিয়া, মই দামটো বাঢ়িছে আৰু, পানী হেৰি বুলি কিবা সুবিধা বুলি কৈছে ৰাইজক, সমস্যা হৈছে, সমস্যাৰ কাৰণে হৈছে। আপোনালোকৰো সাধাৰণ ৰাইজৰো সমস্যা হৈছে? ৰাইজৰতো সমস্যা হৈছে, ৰাইজৰ সমস্যা হৈছে, গ্ৰাহকৰো সমস্যা, বেপাৰীও সমস্যা হৈছে। যি তুলনাত ইয়াত আজি গ্ৰাহক থাকিব লাগিছিলে নাই, সেইটো নাই, দামটো বেছি কাৰণে মানুহবিলাকৰ হেৰিটো কম হৈছে। আপুনি 500 টকা পকেটত হাতত লৈ আহিলে মোনাটো ভৰ পূৰ হৈ নাযাব চাগে? নাযাব, আধাই নহ'ব, চব্জিয়ে আধা নহ'ব, প্ৰতিটো 1 কেজি 1 কেজি ল'লে 5 কেজি হ'লেই নহ'ব। বিলাহী ভাতকেৰেলা আপুনি লৈ লওকচোন কেনেকৈ হয়, 1 কেজি ল'লে 5টা পৰিয়ালত এদিনেই নাযায়, 5টা দিনেই নাযায়, 1টা দিনেই নাযাব।
মই নিশ্চয়কৈ যিহেতু এতিয়া এনেকুৱা হৈছেগৈ যে যদি আপুনি বজাৰৰ পৰা এক কিলো পটল বা এক কিলো ভাতকেৰেলা কিনিম বুলি ঘৰৰ পৰা ভাবি আহিছিলে কিন্তু আপুনি আকৌ আপুনি ইয়াত আহি এপোৱা ল'ব লগা হৈছে বা আধা কিলো পাচলি ল'ব লগাৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইয়াৰ মূলতে হৈছে যে হঠাৎ যি আচলতে পাচলিৰ মূল্য বৃদ্ধি হৈছে কেঁচা পাচলিৰ মূল্য বৃদ্ধি হৈছে আৰু যোৰহাটৰ প্ৰতি প্ৰান্ততে এইকেইটা আচলতে যি হঠাৎ যি মূল্য বৃদ্ধি হ'ল পাচলিৰ এই কথাটো ব্যাপক চৰ্চা হৈছে আৰু সকলোৱে মানে সকলোৱে যদি কওঁ এই মুহূৰ্ততে বজাৰলৈ আহি মূৰে কপালে হাত দিব লগা পৰিস্থিতি সৃষ্টি হৈছে বুলি ক'লেও ভুল কোৱা নহয় আমি এয়া হৈছে যোৰহাটৰ বজাৰৰ পৰিৱেশ যোৰহাটত এতিয়া পাচলিৰ লগতে প্ৰতিটো সামগ্ৰীৰে যি দাম বাঢ়িছে আৰু ইয়াৰ কাৰণ সুধিলতে ব্যৱসায়ীসকলে এই কথাটো অৱগত কৰিছে যে যি স্থানৰ পৰা যিসমূহ কৃষকৰ পথাৰৰ পৰা পাচলি আহে সেই পাচলিৰ আচলতে কৃষকৰ বাৰীতে এতিয়া বাৰিষা পানী হৈ গৈছে আৰু লগে লগেই কিন্তু যি আচলতে শেহতীয়াকৈ পেট্ৰল ডিজেলৰ দাম বাঢ়ি গৈছে আৰু পৰিণতিত যে প্ৰতিটো সামগ্ৰীয়ে দাম বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে এই কথাটো যিসকল ব্যৱসায়ীসকলে অৱগত কৰিছে আৰু গ্ৰাহকসকলেও মই কৈছোঁৱে যে পূৰ্বৰ তুলনাত যথেষ্ট সমস্যাত পৰিছে তেওঁলোকে যিটো দৰত তেওঁলোকে কিবা এটা সামগ্ৰী কিনিবলৈ আহি তেওঁলোকে এক কিলো পাচলি কিনিবলৈ অহাজনে কিন্তু আজি আধা কিলো ল'ব লগা বা 250 গ্ৰাম ল'ব লগাৰ দৰে পৰিৱেশৰ সূচনা হৈছে আৰু যাক লৈ কিন্তু সকলো ক্ষোভিত আৰু তেওঁলোকে এই কথাটো প্ৰশ্ন তুলিছে যে এইসমূহ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত যে যিহেতু অসমত এটা ব্যাগম কৃষি বিভাগ আছে বা যোগান বিভাগ আছে সেই যোগান বিভাগে এইসমূহ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কিন্তু কিছু পৰিমাণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে বা সাধাৰণ জনতাৰ প্ৰতি লক্ষ্য ৰাখি এই গোটেই কথাখিনি কিন্তু চোৱা চিতা কৰাৰ প্ৰয়োজনীয়তা আছে বুলিও কিন্তু এই মুহূৰ্তত বিভিন্নজনে মত পোষণ কৰিছে।